নমস্কাৰ মোৰ নাম শ্ৰী ভূপেন ভূঞা মই মিজিবাৰী প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক হওঁ মই পঞ্চমান শ্ৰেণীৰ যি চিত্ৰকলাৰ পাঠ্যক্ৰমৰ মই তোমালোকক আজি এটা ছবি অংকন কৰিবলৈ মই শিকাম তোমালোকে সকলো ৰেডি হৈ আহিছা নহয় এতিয়া মই তোমালোকক আজি এটা প্ৰাকৃতিক দৃশ্যৰ মই চিত্ৰ অংকন কৰিবলৈ আগবাঢ়িছোঁ আৰু তোমালোকে ভালদৰে মন দি চাবা মই আৰম্ভ কৰিব ওলাইছোঁ তোমালোকে নিশ্চয় আগতে ছবি আঁকিছা ছবি আঁকি তোমালোকে ভাল পোৱা মই আজি তোমালোকক চিত্ৰকলাৰ পাঠ্যক্ৰমৰ পঞ্চমমান শ্ৰেণীৰ প্ৰাকৃতিক দৃশ্যটো আঁকিবলৈ শিকাম তোমালোকে নিশ্চয় জানা প্ৰাকৃতিক দৃশ্যত কি কি বস্তু বিষয়বস্তুসমূহ আহে তাৰে ভিতৰত আমাৰ যিবিলাক প্ৰকৃতিৰ বিষয়বস্তু আছে গছ লতাপ পৰ্বত পাহাৰ নদী নিজৰা এইখিনি বস্তুৱে আমাৰ থাকে মানুহৰ দ্বাৰা সৃষ্টি বস্তু তাত থাকিব নালাগে এতিয়া মই আৰম্ভ কৰিব ওলাইছোঁ আমি মই প্ৰথমতে তোমালোকক দেখাম গছ এজোপা আঁকিম গছজোপাৰ পৰা মই দৃশ্যটো আৰম্ভ কৰিব ওলাইছোঁ এই গছজোপা মই সন্মুখত এইকাৰণেই দিছোঁ আৰু ডাঙৰকৈ দিছোঁ ডাঙৰ কৰি দিয়াৰ উদ্দেশ্যটো হ'ল যে গছজোপা সন্মুখত আছে সন্মুখত থকা বস্তু সদায় স্পষ্ট আৰু ডাঙৰকৈ দেখা যায় তাৰপিছত মই প্ৰমাণে বাকীখিনি বস্তু আঁকিম এতিয়া গছজোপা আকাশ হৈ গৈছে এতিয়া মই দিগন্ত ৰেখাডাল অংকন কৰিম দিগন্ত ৰেখাডালে মই অংকন কৰিছোঁ এই দিগন্ত ৰেখাই পৃথিৱীৰ মাটিভাগ আৰু আকাশ দুভাগত বিভক্ত কৰে দিগন্ত ৰেখাৰ তলৰ অংশ মাটিৰ অংশ আৰু ওপৰৰ অংশ আকাশ এতিয়া দিগন্ত ৰেখাত সম সকলো বস্তু আমি সৰুকৈ দেখা পাম অৰ্থাৎ দিগন্ত ৰেখালৈ ৰেখালৈ গতি কৰা অৱস্থাত বস্তুবোৰ সৰু হৈ যায় অৰ্থাৎ দূৰলৈ যায় এতিয়া মই এই দিগন্ত ৰেখাৰ পৰা মই এখন নদী অংকন কৰিছোঁ এই নদীখন মই এই দূৰত সৰুকৈ দিছোঁ আৰু ক্ৰমান্বয়ে যিমানে ওচৰত আহিছে এনেকৈ ডাঙৰকৈ দিছোঁ মই এইখন নদী হ'ল এতিয়া নদীৰ কিনাৰে কিনাৰে মই কিছু পাথৰ দিম এয়া পাথৰ ওচৰত থকাৰ কাৰণে পাথৰটো ডাঙৰ হৈছে ক্ৰমান্বয়ে দূৰলৈ যাব পৰ্যায়ক্ৰমে সৰু হ'ব এয়া সৰু হৈছে আৰু দূৰত গ'লে আৰু সৰু হ'ব এনেকৈ ক্ৰমান্বয়ে সৰু হৈ গৈছে ঠিক সোঁফালো ঠিক তেনেধৰণেই দিব লাগিব ডাঙৰ কৰিছোঁ পৰ্যায়ক্ৰমে এয়া সৰু হৈ গৈছে এয়া ক্ৰমান্বয়ে সৰু হৈ গৈছে এতিয়া আমাৰ নদী আৰু শিলসমূহ অঁকা হ'ল এতিয়া এই দূৰৰ যিডাল দিগন্ত ৰেখাৰ ওচৰৰ যিখিনি বস্তু অৰ্থাৎ দূৰৰ গছ গছনিসমূহ আমি এনেধৰণে দেখা পাম একে গাঁঠাৰীয়া বস্তুখিনি থাকিব দূৰৰ পৰা আমি এনেদৰে দেখা পাম আৰু তাৰ ওপৰত আমি এটা পাহাৰ অংকন কৰিম সেয়া মই পাহাৰ অংকন কৰিছোঁ এতিয়া পাহাৰৰ ওপৰৰ অংশ আকাশ আকাশত মই এটা সূৰ্য অংকন কৰিম এই সূৰ্য অংকন কৰিলোঁ আৰু বাকীখিনি আকাশ এতিয়া থলমূলকৈ আমাৰ প্ৰাকৃতিক দৃশ্যৰ স্কেটছটো আমাৰ ৰেডি হৈছে মই এতিয়া ৰং কৰিবলৈ আগবাঢ়িম এতিয়া মই ৰং কৰিব ওলাইছোঁ এতিয়া প্ৰথমতে আমি যিখিনি আমি অংকন কৰিলোঁ সেই অংকন কৰাৰ যিখিনি দৃশ্য আছে সেই দৃশ্যত প্ৰথমতে মই আকাশখনৰ পৰা মই আৰম্ভ কৰিম সেই আকাশখনত মই এই পাতল যিটো আকাশী আকাশী ৰংটো মই দিছোঁ আকাশৰ ওপৰ অংশ অকণমান ডাঠ হ'ব এইকাৰণে ডাঠ হ'ব ওপৰ অংশটো সদায় আমাৰ ওচৰত আমাৰ মূৰৰ ওপৰত থকা আকাশখন ওপৰৰ অংশখিনি আমাৰ ওচৰত দেখা যাওঁ আৰু যিমানে তললৈ যাব সিমানে আকাশখন দূৰলৈ যায় আৰু ৰংটো আমি পাতল কৰোঁ পাতল কৰিব লাগে আৰু মাজে মাজে আকাশখনৰ অলপ পোহৰ দিব লাগিব অৰ্থাৎ আমি বগাকে এৰিব লাগিব এই আকাশখন সম্পূৰ্ণ হৈছে এইফালে আমি এনেকৈ ডাঠ কৰি আৰু পৰ্যায়ক্ৰমে তললৈ আমি সৰু কৰি লৈ যাম মানে পাতল কৰি লৈ যাম এতিয়া আকাশৰ যিটো নীলা ৰং সেই ৰংটো আমি নদীখনতো দিব দিব লাগিব নদীখনত এই যি ধৰণে নদীখন যেনেকৈ গতি কৰিছে সেই গতি কৰাৰ ধৰণে আমি এই ৰংখিনি বুলাই যাব লাগিব এনেকৈ মই বুলাই আনিছোঁ আৰু ইয়াতে ৰংখিনি মাজে মাজে আমি কিছু বগা স্থানো এৰিব লাগিব অৰ্থাৎ লাইটিংটোৰ কাৰণে পোহৰ ৰাখিবৰ কাৰণে এই তোমালোকে চাবা আমি এনেকৈ মাজে মাজে পোহৰ ৰাখিছোঁ এতিয়া নদীখনৰ পাতৰ ৰংটো দিয়া হৈ গ'ল এতিয়া মই অকণমান শ্বেডিং কৰিম শ্বেডিং কৰিবলৈ মই ডাঠ নীলা গাৰৰ নীলাটো মই ব্যৱহাৰ কৰিম ব্যৱহাৰ কৰি মই ওচৰৰ যিখিনি অংশ অৰ্থাৎ নদীখন ওচৰৰ যিটো অংশ আমি ডাঙৰকৈ দেখিছোঁ এইখিনিয়ে জেগাত আমাৰ ৰংটো উজ্জ্বলকৈ দেখা যাব সেই গতিকে মই এইখিনি দিছোঁ আৰু যিমানে আঁতৰলৈ যাব এই ৰংটো আমি পাতলকৈ দিয়াৰ পিছত আমি ওপৰৰ অংশত নিদিলেও হ'ব অৰ্থাৎ আকাশী ৰংটো আছেই পাতল হৈ এইখন নদীখন হৈ গ'ল এতিয়া মই গছডালত দিম এই গছডালত মই ইয়াতে তোমালোকে দেখিবলৈ পাইছা এইটো সূৰ্য সূৰ্যটো আমাৰ চিত্ৰখনৰ সোঁহাতে থকাৰ কাৰণে আমাৰ যিসমূহ বিষয়বস্তু আছে যেনেকৈ গছজোপা আছে গছজোপাৰ এই অংশত আমি পোহৰ দিব লাগিব বা পাতৰ এই অংশত আমি পোহৰ দিব লাগিব তে মই গছজোপাত এই ব্ৰাউন কালাৰটো আমি ইউজ কৰিম এইটো ডাঠ

আৰু শেষৰ ফালে আমি এই অংশটো আমি পাতলকৈ ৰাখিব লাগিব বগা অংশ এটা ৰাখিব লাগিব যিহেতু এইফালে সূৰ্যটো আছে সূৰ্যৰ পৰা পোহৰ আহি এই গছজোপাত পৰিছে এইফালে আমি এই অংশটো আমি বগাকৈ ৰাখিব লাগিব পোহৰ সোঁহাতে আৰু ছেডিংটো আমাৰ বাঁহতে থাকিল এতিয়া গছ গা গছজোপা হৈ গ'ল এতিয়া আমি এই গছজোপালৈ যাম গছজোপাৰ পাতলৈ পাতত আমাৰ তলৰ যিটো অংশ যেনেকৈ সূৰ্য সোংহাতে আছে আমাৰ এইখিনি অংশত ডাঠ হ'ব পৰ্যায়ক্ৰমে ওপৰলৈ পাতল হৈ যাব আমি পাতখিনি ঠিক এনেধৰণে মানে ৰংটো এনেকৈ ঘূৰাই ঘূৰাই আমি দিব লাগিব আৰু মই ডাঠ সেউজীয়া ৰংটোও মই ইয়াতে ব্যৱহাৰ কৰিছোঁ এনেদৰে দিব লাগিব তেওঁলোকে এনেকৈ ঘূৰাই ঘূৰাই দিবা আৰু ৰংটো মাজে মাজে অকণমান খালী জেগা থাকিলে ভাল কাৰণ পাটৰ মাজে মাজে পোহৰো সোমাই পোহৰৰ যিটো লাইটিংটো আমি তেনেকৈ দিব পাৰিলে বেছি সুন্দৰ লাগিব এয়া মোৰ ডিপ ছেডিংখিনিয়ে ইতিমধ্যে কমপ্লিট হৈছে মই এতিয়া এই ছেডিঙৰ ওপৰত ইয়াতকৈ পাতল পাতল যিটো সেউজীয়া এই সেউজীয়াটো মই ইউজ কৰিম এয়া ঠিক এনেধৰণে দিব লাগিব সেইটো এনেধৰণে দিছোঁ আৰু ওপৰৰ অংশ আমি ইয়লু আমি ব্যৱহাৰ কৰিম সেইটো ইয়লু দিব লাগিব সূৰ্যৰ যিটো অংশত গছজোপা থাকিব সেই অংশত আমি ইয়লুটো বেছি ব্যৱহাৰ কৰিম সেয়ে আমাৰ গছজোপা হৈ গ'ল এতিয়া আমি বাকী যিখিনি খালী জেগা আছে নদীৰ আশে পাশে আমি তাত সেউজীয়া ৰংটো ব্যৱহাৰ কৰিম আৰু তাৰ মাজে মাজে আমি মাটিও দেখাব লাগিব সেই গতিকে আমি সেউজীয়া ৰংটো সম্পূৰ্ণ ব্যৱহাৰ কৰি ফিল আপ কৰিব নালাগে মাজে মাজে খালী ৰাখিব লাগিব প্ৰথমতে মই সেউজীয়া ৰং অংশটো দিছোঁ মাজে মাজে খালী ৰাখি গৈছোঁ এনেধৰণে দুইফালে দিব লাগিব দুয়োফালে মই দিছোঁ দিয়াৰ পিছত মই এই য়'ল লউকাৰটো ব্যৱহাৰ কৰিম এই য়ল লৌকাৰটো সেউজীয়া অংশৰ মাজে মাজে অৰ্থাৎ মাজে মাজে মাটিও দেখা গৈছে সেই গতিকে এই ৰংটো এনেকৈ ব্যৱহাৰ কৰিছোঁ মাজে মাজে দিয়া হৈছে এইটো এনেধৰণে তাৰপিছতে এই সেউজীয়া বননিখিনিৰ মাজত আমি দুই এডাল এনেকৈ ঘাঁহ দিব লাগিব এনেকৈ আমি দিম ওচৰৰ ঘাঁহখিনি আমি দীঘল দীঘলকৈ দিব লাগিব এই দীঘল দীঘলকৈ দিছোঁ আৰু দূৰৰখিনি চুটি হ'ব ঠিক এনেকৈ দুই চাইডে এইফালে আমি দিছোঁ এয়া দীঘল দীঘলকৈ নদীৰ পাশত এনেকৈ ঘাঁহ বন থাকেই তোমালোকে এনেকৈ দিবা দেখাত ভাল লাগিব আৰু ওপৰৰখিনি আমি যিহেতু দূৰত আছে সেইকাৰণে আমি পাতল যিটো সেউজীয়া সেইটো ব্যৱহাৰ কৰিব লাগিব আৰু তাৰ আকৃতিটো সৰু হ'ব লাগিব যিমানে দূৰত যাব আকাৰটো সলনি হৈ যায় সৰু হৈ যায় আৰু তাৰ কালাৰটো প্ৰভাৱ পৰে কালাৰটো পৰ্যায়ক্ৰমে পাতল হৈ যাব এতিয়া মই ঘাঁহনিডৰা তেনেকৈ দিলোঁ এতিয়া ইয়াৰ পিছত আহি গ'ল আমাৰ এই যে যিকেইটা আমি পাথৰ আঁকিছোঁ সেই পাথৰকেইটাত দিব লাগিব এতিয়া পাথৰত আমি যেতিয়া কালাৰ দিবলৈ যাওঁ আমি পাথৰত গ্ৰে কালাৰটো ব্যৱহাৰ কৰিব লাগিব ধোঁৱা বৰণৰ প্ৰথমতে আমি এয়া চোৱা তোমালোকে ক'লা ৰংটো মই তলফালে দিছোঁ ইয়াতো ঠিক তেনেকৈ শিলটো আমি কি কৰিব লাগিব যিহেতু আমাৰ সূৰ্যটো ওপৰফালে আছে ইয়াতো লাইটিংটো ওপৰফালেই পৰিব সেইকাৰণে আমি শ্বেডিংটো তলফালে দিব লাগিব প্ৰথমতে মই এইখিনি এনেকৈ তলত শ্বেডিংখিনি কৰি দিছোঁ শ্বেডিংখিনি এনেকৈ কৰি ল'ব লাগিব প্ৰথমতে ডিপ শ্বেডিংটো দিছোঁ দি এতিয়া গোটেইকেইটাতে মই এই য়েলটো দি হোৱাইটটো দি মই এনেকৈ বস্তুটো ওপৰলৈ লাইট কৰি দিছোঁ এতিয়া ওপৰলৈ বস্তুটো লাইট হৈছে অৰ্থাৎ ওপৰত যিহেতু সূৰ্যটো আছে সেইকাৰণে পাথৰকেইটাৰ ওপৰখিনি লাইট দেখা গৈছে এতিয়া আমাৰ নদী এই গোটেইখিনি হৈ যোৱাৰ পিছত এতিয়া থাকি গ'ল আমাৰ পাহাৰটো আৰু দূৰৰ গছ গছনিখিনি এতিয়া পাহাৰটো আমি দূৰৰ পৰা সেউজীয়া দেখোঁ যদি অকণ ওচৰত থাকে কিন্তু অলপ যদি বেছি দূৰলৈ যায় তেতিয়া অকণমান আমি নীলা নীলা নিচিনা দেখোঁ তে সেই গতিকে মই প্ৰথমতে ইয়াতে লাইট গ্ৰীণটো অৰ্থাৎ সেউজ পাতল সেউজীয়াটো মই ব্যৱহাৰ কৰিম এয়া তোমালোকে এনেকৈ প্ৰথমতে পাতল সেউজীয়া দিব আৰু পাহাৰটোতো ঠিক এইকেইটা বস্তুৰ দৰে যেনেকৈ ওপৰৰ ফালে পোহৰ আছে পোহৰৰ উৎস সূৰ্য ত' সেই গতিকে এই ওপৰত আমি পাতলকৈ ৰাখিব লাগিব লাইটিংটো সেই গতিকে মই অংশ হেৰি কৰা নাই ৰং দিয়া নাই আমি পাতলকৈ ৰাখিছোঁ তাৰপিছতে সেউজীয়াৰ ওপৰত মই তোমালোকে এই পাতল আকাশী ৰংটো দি দিবা সেউজীয়া লগত মিলি এটা পাতল সেউজীয়া আৰু নীলা বৰ্ণৰ লগত মিলি এটা পাতল ৰং হ'ব সেইটো এনেধৰণে দিবা আৰু ওপৰৰ ফালে তোমালোকে পাতল ৰাখিবা এনেধৰণে হ'ব বস্তুটো এতিয়া তোমালোকে তোমালোকৰ এতিয়া পাহাৰটো হৈ গৈছে এতিয়া এই যে তলৰ যিখিনি গছ গছনি আছে তলৰ গছ গছনিখিনি তোমালোকে এই পাহাৰৰ ৰংটোতকৈ অকণমান উজ্জ্বল কৰিব লাগিব যিহেতু পাহাৰতকৈ এই গছখিনি আগফালে আছে অকণমান ওচৰত আছে এইখিনি মই এনেকৈ দিছোঁ তলৰ যিটো লাইন ছান লাইনটো একে সম্পূৰ্ণ পোনকৈ ৰাখিবা আৰু ওপৰৰ লাইনটো অকণমান আপ ডাউনকৈ ৰাখিবা অকণ ওখ চাপৰ যিহেতু গছ গছনিবোৰ সমান নাথাকে কুণ্ডাল ওখ কুণ্ডাল চাপৰ সেইকাৰণে তোমালোকে অকণ ওখ চাপৰ কৰি দিবা এতিয়া আমাৰ আমি আঁকিবলৈ লোৱা চিত্ৰটো সম প্ৰায় সম্পূৰ্ণ হৈছে এতিয়া আমি তোমালোকে এতিয়া আকাশত দুই এটা চৰাই দিব পাৰা ইয়াতে চৰাই দিয়াৰো নিয়ম আছে যিহেতু আমাৰ আকাশখন এই অংশ আমাৰ ওচৰত সেই গতিকে ইয়াত আমি যিটো চৰাই অংকন কৰিলে আমি এতিয়া ডাঙৰকৈ দিব লাগিব আৰু যিমানে তললৈ আমি দিম তে চৰাইবোৰ সৰু হৈ যাব যিহেতু দূৰলৈ গৈছে তে সেইটো এটা মন কৰিবলগীয়া কথা তে সেইটো তোমালোকে মন দিবা বস্তুটো যাতে ভুল নহয় আমাৰ এই সূৰ্যটো যিহেতু পোহৰৰ উৎস সেই গতিকে আমি ইয়াতে দিনৰ দিনৰ ভাগত সূৰ্যটো বগাই দেখা যায় সেই গতিকে আমি ইয়াতে কোনো ধৰণৰ ৰং ব্যৱহাৰ নকৰোঁ তে এইখিনিটো বগাই থাকিব তে আমি যিটো এতিয়া অংকন কৰিবলৈ কি অংকন কৰিবলৈ ওলোৱা যিটো আমাৰ চিত্ৰ ইতিমধ্যে আমাৰ শেষ হৈছে তোমালোকে নিশ্চয় বস্তুটো ভালদৰে বুজি পাইছা আৰু তোমালোকে এতিয়া নিজৰ নিজৰ চিত্ৰপটত ৰাখিবলৈ চেষ্টা কৰিবা আৰু কথাখিনি মন দিবা মন দি শুনিছা যিহেতু এইখিনি কম মনত ৰাখিবা আৰু ভালকৈ আঁকিবলৈ চেষ্টা কৰিবা আজি তোমালোকৰ এই চিত্ৰকলা অংকনৰ এই শ্ৰেণীটো ইমানতে সমাপ্ত পৰিলে তোমালোকে ভালকৈ আঁকিবা বুলি মোৰ আশা থাকিল